নমস্কাৰ মই ভাস্কৰ জ্যোতি বৰা আপোনালোক সকলোকে আৰৰ কথালৈ স্বাগতম জনাইছো লোকসভা নিৰ্বাচনলৈ মাজত 7 মাহ সময় আছে দেশত এবাৰ দুটা মৰচাৰ যুঁজ হ'ব কিয়া স্পষ্ট হৈ পৰিছে এনডিএ আৰু ইণ্ডিয়াৰ যুঁজ হ'ব স্বাভাৱিকতে এনডিএ আৰু ইণ্ডিয়াৰ যুঁজৰ পৰিপ্ৰেক্ষিতত বৰ্তমান সময়লৈকে কেইটামান গুৰুত্বপূৰ্ণ দিশ ফুটি ওলাইছে যে এনডিএ আৰু ইণ্ডিয়া যুঁজৰ প্ৰথম পাৰ্থক্য পৰিলক্ষিত হ'ব এনডিএ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সন্মুখত ৰাখি আগবাঢ়িব মোদী আকৌ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী পদৰ প্ৰক্ষেপিত প্ৰাৰ্থী হ'ব 24 লোকসভা নিৰ্বাচনৰ 14 নিৰ্বাচন 19 নিৰ্বাচনৰ পাছত একেৰাহে তৃতীয়বাৰৰ বাবে এনডিএ প্ৰক্ষেপ কৰিব নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে আৰু মোদীক কেন্দ্ৰ কৰি তেওঁলোকৰ নিৰ্বাচনী অভিযান চলাব তাৰ বিপৰীতে ইণ্ডিয়াৰ মূল নেতা কোন হ'ব ইণ্ডিয়াই সন্মুখত কাক ৰাখিব তাক এতিয়াও অস্পষ্ট কিন্তু মোদীৰ ব্যক্তিত্ব মোদীৰ সৰ্বব্যাপী প্ৰভাৱৰ তুলনাত ইণ্ডিয়াৰ তেনেকুৱা এজন নেতা অহা ছমাহৰ ভিতৰত ওলাই অহাৰ সম্ভাৱনা একেবাৰেই নাই ভাৰতীয় ৰাজনীতি পৰ্যবেক্ষণ কৰা সকলো লোকেই জানে যে নৰেন্দ্ৰ মোদীৰ বিকল্প নেতা হিচাপে ইণ্ডিয়াই কাকো প্ৰক্ষেপ কৰিব পৰা পৰ্যায়ত এতিয়া নাই ইণ্ডিয়াৰ এইটোৱে হৈছে সাম্প্ৰতিক ভাৰতীয় ৰাজনীতিৰ অন্যতম ডাঙৰ দুৰ্বলতা কাৰণ শেহতীয়াভাৱে বিশেষকৈ 2014 চনৰ পৰা এটা দশকৰ ভাৰতৰ ৰাজনীতি হৈছে যদিও সংসদীয় নিৰ্বাচন প্ৰধানমন্ত্ৰী কেন্দ্ৰিক নিৰ্বাচনলৈ এক প্ৰকাৰ পৰিৱৰ্তন হৈছে ভাৰতীয় ৰাজনীতিৰ বাতাৱৰণ সেই পৰিপ্ৰেক্ষিততে কোন হ'ব প্ৰধানমন্ত্ৰী প্ৰসংগটো অতি গুৰুত্বপূৰ্ণ হিচাপে পৰিলক্ষিত হয় তাৰপিছত আহিব পাৰে যে ইণ্ডিয়া জোট আৰু এনডিএ জোট কাৰ কিমান শক্তি আৰু দুয়োটা জোটৰ মাজত কি সাদৃশ্য আছে কি বৈসাদৃশ্য আছে প্ৰথম কথা এনডিএ ৰাষ্ট্ৰীয় গণতান্ত্ৰিক মৰ্চা হৈছে বিজেপিৰ সম্পূৰ্ণ আধিপত্য থকা মৰ্চা এনডিএৰ যদিও এনডিএত 38টা দল আছে শেহতীয়াভাৱে 38টা দলক লৈ বৈঠক অনুষ্ঠিত কৰিলে কিন্তু প্ৰকৃততে বিজেপিয়ে তাত সৰ্বেসৰ্বা বিজেপিৰ অখণ্ড প্ৰভাৱ আছে আৰু এনডিএৰ এই দলসমূহৰ 24টা দলৰ লোকসভাত এজনো প্ৰতিনিধি নাই সাতটা দলৰ এজনকৈ সাংসদ আছে লোকসভাত দুটা দলৰ দুজন সাংসদ আছে এয়াই বৰ্তমান এনডিএৰ ছবি তাৰ বিপৰীতে ইণ্ডিয়াত দেখা গৈছে যে এনডিএত যিদৰে বিজেপি শক্তিশালী বিজেপি আধিপত্য আছে বিজেপিয়ে নেতৃত্বত থাকিব ইণ্ডিয়াত কিন্তু ছবিখন সেইটো নহয় যদিও কংগ্ৰেছ প্ৰধান বিৰোধী দল হিচাপে আছে তথাপিও কংগ্ৰেছৰ লগত আন দলসমূহ সমানেই শক্তিশালী হিচাপে দাবী কৰিব পৰা দৰদাম কৰিব পৰা পৰ্যায়ত আছে যিটো এনডিএত নাই সেই দিশৰ পৰা এনডিএ মৰ্চা অধিক সুদৃঢ় অৱস্থানত আছে কিন্তু ইণ্ডিয়াত সেইদৰে কংগ্ৰেছে নিজকে শক্তিশালী বিগ ব্ৰাদাৰ হিচাপে দেখুৱাব পৰা পৰ্যায়ত নাই মল্লিকাৰ্জুন খাৰ্গে সেই দৃষ্টিভংগীলৈ এখোজ আগবাঢ়িব বিচৰাৰ লগে লগে এনডিএৰ সেই 24টা দলৰ মাজত প্ৰতিক্ৰিয়া হয় সেয়া আমি দেখি আহিছোঁ এনডিএ আৰু ইণ্ডিয়াৰ এই পৰিপ্ৰেক্ষিততে আন এটা দিশ আজি আমি উল্লেখ কৰিব বিচাৰিছোঁ যে বাজপেয়ীৰ এনডিএ আৰু মোদীৰ এনডিএ এই সময় নিৰ্বাচনলৈ 7 মাহ বাকী থকাৰ সময়ত চাবলগীয়া দিশ হিচাপে পৰিলক্ষিত হৈছে কাৰণ ইণ্ডিয়া এনডিএৰ প্ৰধান পাৰ্থক্যকেইটা দেখুৱালোঁ প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থীক লৈ তেওঁলোকৰ কোন আধিপত্যবাদী দল হৈ থাকিব সেইকেইটা বিষয় আৰু ইণ্ডিয়াৰ প্ৰসংগত আৰু কেইবাটাও প্ৰসংগ আছে যিহেতু 31 আৰু 1 ছেপ্টেম্বৰত মুম্বাইত ইণ্ডিয়াৰ বৈঠক অনুষ্ঠিত হ'ব সেই সময়ত সেইবোৰ আৰু সঠিকভাৱে ওলাই পৰিব এতিয়া বাজপেয়ীৰ এনডিএ আৰু মোদীৰ এনডিএৰ কথাটো এই 24 লোকসভা নিৰ্বাচনৰ পূৰ্বে কিন্তু এবাৰ মনত পেলাই চাবলগীয়া বৃহৎ পাৰ্থক্য আছে মোদীৰ এনডিএ বাজপেয়ীৰ এনডিএৰ মাজত বৰ্তমান মোদীৰ এনডিএ হৈছে আমি বৰ্তমান এনডিএৰ যি ব্যাখ্যা দিলোঁ এই এনডিএ হৈছে সম্পূৰ্ণৰূপে বিজেপিৰ আধিপত্য থকা 2014 চনৰ লোকসভা নিৰ্বাচনত 282খন আসনেৰে নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিছিলে তাৰ পাছত 2019ত 303খন আসনেৰে বিজেপিয়ে নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিছিলে অৰ্থাৎ এন ডি এৰ দলসমূহক বাদ দিলেও বিজেপি নিজে এক নিৰংকুশ সংখ্যাগৰিষ্ঠতাৰ অধিকাৰী হৈছিলে আৰু তাৰ ফলতেই দেখা গৈছিলে যে এন ডি এত বিজেপিয়ে এন ডি এ বিজেপিৰ সিদ্ধান্ত এন ডি এ সিদ্ধান্ত যি স্বাভাৱিক ৰাজনৈতিক এক বাতাৱৰণ সৃষ্টি হয় সেই বাতাৱৰণ মোদীৰ নেতৃত্বত এন ডি এত গঢ় লৈ উঠিছে মোদীৰ এন ডি এ আৰু বাজপেয়ীৰ এন ডি এ সেইকাৰণে বৃহৎ তফাত দেখিবলৈ পোৱা যায় বাজপেয়ীৰ মোদীৰ এন ডি এত দেখা যায় যে এই আঞ্চলিক দলসমূহ
বিশেষকৈ 2014ত যিমানবোৰ NDAত আছিলে সেই দলসমূহ এটা এটাকৈ আঁতৰি গ'ল। শেহতীয়াভাৱে ৰামদাস আঠাৱাল অপনা দলৰ বাহিৰে আন দলৰ মন্ত্ৰীও তেওঁলোকৰ চৰকাৰত নথকা হ'ল যদিও শেহতীয়াভাৱে। আকৌ দিল্লীত 38টা দলৰ বৈঠক অনুষ্ঠিত কৰিলে, তৎসত্ত্বেও নৰেন্দ্ৰ মোদীৰ দিনত তেওঁলোকৰ পুৰণা মিত্ৰসমূহ আঁতৰি যাবলগীয়া পৰিস্থিতি হ'ল। তাক অস্বীকাৰ কৰিব নোৱাৰি সেয়া বিজেপিৰ হয়তো নিজৰ শক্তি বৃদ্ধিৰ লক্ষ্যৰে হওক, কোনো ৰাজনৈতিক দলে নিজৰ শক্তি সংকুচিত কৰি ৰাখিব নিবিচাৰে, সেয়া ৰাজনীতিৰ স্বাভাৱিক কথা। বিজেপিয়েও নিবিচাৰে, বিজেপিয়ে দেশৰ সকলো ৰাজ্যতে নিজক শক্তিশালী কৰিবলৈ বিচাৰে। কিন্তু বাজপেয়ীৰ NDAৰ পাৰ্থক্য আৰু তো আছিলে যে বাজপেয়ী NDAৰ সময়ত বিজেপি একক বৃহৎ দল আছিলে। বিজেপিয়ে 182খন আসন লাভ কৰিছিলে, কিন্তু NDAৰ আন অংশীদাৰ দললৈ তেওঁলোকৰ 300তকৈ অধিক আসন লাভ কৰিছিলে বাজপেয়ীৰ দিনত। আৰু বাজপেয়ী স্বাভাৱিকতে আজিৰ ৰাজনীতিত এটা প্ৰশ্ন আহিব পাৰে যে বাজপেয়ীয়ে ইমানবোৰ ভিন্ন মতাদৰ্শ থকা দলক লৈ কেনেদৰে একেৰাহে সুস্থিৰ চৰকাৰ চলাব পাৰিলে। সেয়া কিন্তু বাজপেয়ীৰ দৰে বিচক্ষণ ৰাজনীতিজ্ঞৰ বাবেহে সম্ভৱ হৈছিলে। এফালৰ পৰা চাব যে ফাৰুক আব্দুল্লা নেতৃত্বাধীন NCP আছিলে, নেশ্যনেল কনফাৰেন্স আছিলে, যি দলে জম্মু কাশ্মীৰত আৰ্টিকল 370টোৱে তেওঁলোক বিৰোধিতা সহ্য নকৰে, অথচ বিজেপিৰ লগত আছিলে। মমতা বেনাৰ্জী আছিলে, মমতা বেনাৰ্জী তৃণমূল কংগ্ৰেছ আছিলে, মমতা বেনাৰ্জীয়ে ৰেলমন্ত্ৰীৰ দায়িত্ব পালন কৰিছিলে। যিকোনো মুহূৰ্ততে যিকোনো সিদ্ধান্ত লোৱাৰ অনিশ্চয়তাত থকা মমতা বেনাৰ্জীয়ে কিন্তু বাজপেয়ী আদৱানীৰ ওচৰত যথেষ্ট সুৰক্ষিত আৰু সুবিধাজনক অৱস্থানত আছিলে। আন সেই সময়ত ডাক্টৰ ফাৰুক আব্দুল্লাৰ দৰে নেতাই কৈছিলে যে এইখন মোৰ নিজৰ চৰকাৰ বুলি ক'ব পৰা পৰিৱেশ হৈছে বুলি ক'বলগীয়া হৈছিলে। জয়াললিতাৰ দৰে নেত্ৰী আছিলে যি অস্থিৰ ৰাজনীতিৰ মধ্যমণি হিচাপে আছিলে, তেওঁ বাজপেয়ীৰ লগত AIADMK আছিলে, বহুজন সমাজ পাৰ্টি আছিলে, মায়াৱতী। সেইদৰে দেখা গৈছে যে নবীন পাটনায়ক আছিলে, এন চন্দ্ৰবাবু নাইডু আছিলে। ভিন্ন মতৰ বিভিন্ন দলক লৈ বাজপেয়ীয়ে যিদৰে মৰ্চা ৰাজনীতিৰ এক সোণালী অধ্যায়ৰ সৃষ্টি কৰিছিলে, সেই অধ্যায় কিন্তু ভাৰতীয় ৰাজনীতিত অতি গুৰুত্বপূৰ্ণ। তাৰ পাছত 2004 চনত UPAৰ মৰ্চা ৰাজনীতিত বাজপেয়ী মৰ্চা ৰাজনীতিৰ বহু প্ৰভাৱ পৰিলক্ষিত হৈছিলে, কাৰণ বাজপেয়ী মৰ্চা ৰাজনীতিৰ সফল সম্পৰীক্ষাই সোনিয়া গান্ধীক উৎসাহিত কৰিছিলে, আত্মবিশ্বাসী কৰি তুলিছিলে যে মৰ্চা ৰাজনীতিত সুস্থিৰভাৱে চৰকাৰ চলাব পাৰি। আৰু 10 বছৰ UPAয়ে তেনেদৰে সুস্থিৰভাৱে চৰকাৰ পৰিচালনা কৰিছিলে। আজি যিহেতু সেই বাজপেয়ী দিনৰ বিজেপি নাই, স্বাভাৱিকতে বাজপেয়ী দিনৰ NDAও নাই। NDA মূলতঃ বৰ্তমান আমি উল্লেখ কৰাৰ দৰে 24টা দলৰ এজনো লোকসভা সাংসদ নথকা, 7টা দলৰ এজনকৈ লোকসভা সাংসদ থকা আৰু 2টা দলৰ 2জন সাংসদ থকা মিত্ৰজোঁট। তৎসত্ত্বেও NDA অধিক শক্তিশালী অৱস্থানত আছে, ইণ্ডিয়া তাতকৈ বহু পিছ পৰি থকা দেখিবলৈ পোৱা গৈছে। আৰু মুম্বাইত অনুষ্ঠিত হ'বলগীয়া বৈঠকত NDAই তেওঁলোকৰ 11জনীয়া সমন্বয়ৰক্ষী সমিতি গঠন, তাৰ লগতে আহ্বায়কৰ নাম ঘোষণা কৰিব, তাৰ লগতে আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো 31 আৰু 1 ছেপ্টেম্বৰত তেওঁলোকে আলোচনা কৰিব যে ৰাজ্যসমূহত তেওঁলোকে কেনেদৰে মতানৈক্য দূৰ কৰিব পাৰে। আমি ইতিমধ্যে আগতে দেখুৱাইছিলোঁ যে ৰাজ্যসমূহত ভিন্ন দলসমূহৰ মাজত মতানৈক্য তীব্ৰতৰ আছে, যেনেদৰে পশ্চিমবংগত বাওঁপন্থী দল কংগ্ৰেছ আৰু তৃণমূল কংগ্ৰেছৰ মিত্ৰতা অসম্ভৱ, কেৰালাত বাওঁ দলসমূহৰ লগত কংগ্ৰেছৰ মিত্ৰতা অসম্ভৱ, তেলেংগানাত ভাৰত ৰাষ্ট্ৰ সমিতিৰ লগত কংগ্ৰেছৰ মিত্ৰতা অসম্ভৱ। এই সকলোবোৰ প্ৰসংগই আছে, এই সকলোবোৰ প্ৰসংগ কেনেদৰে মোকাবিলা কৰে। নিৰ্বাচনলৈ 7 মাহ বাকী আছে, যি সময়ত সমষ্টিয়ে কাম কৰাৰ সময় আহিছে, যি সময়ত দেশজুৰি বিজেপিয়ে ভোটাৰ সচেতন অভিযান আৰম্ভ কৰিছে, সেই সময়ত NDAৰ এই মূল মতানৈক্যসমূহ দূৰ কৰিবলৈকে বাকী আছে। সেইকাৰণে এই আজিৰ দিনটোত NDA বনাম ইণ্ডিয়াৰ যুঁজৰ এই অৱস্থা। কিন্তু তৎসত্ত্বেও আজিৰ দিনটোত আমি সেইকাৰণে মনত পেলাইছোঁ, বাজপেয়ী NDAয়ে এক ভিন্ন বৈচিত্ৰময় ভাৰতবৰ্ষক প্ৰতিনিধিত্ব কৰিছিলে, আৰু মোদীৰ NDAয়ে বিজেপিৰ একক আধিপত্যৰ নেতৃত্বত এক পৃথক NDAক প্ৰতিনিধিত্ব কৰে। তৎসত্ত্বেও এই NDA বৈচিত্ৰময় ইণ্ডিয়াতকৈ শক্তিশালী ৰূপত আছে, অৰ্থাৎ বিজেপিয়ে নিজকে
বহিষ্করণবাদী দল হয়ে বহুদূর অন্তর্ভুক্তিবাদী দৃষ্টির আগবাই যাওয়ার বাবে প্রধানমন্ত্রী মোদীর নেতৃত্ব তৃতীয় বারর বাবে ক্ষমতা দখলের লক্ষ্যে বিজেপি তথা এনডিএ চব্বিশ লোকসভা নির্বাচনলে সাজু হয়েছে। আর মাজত এটা দিন আর দুটা দিনের পিছত ইন্ডিয়ায় তেওঁলোকৰ কি রণকৌশল লয় সেয়া হব বিশেষভাবে লক্ষণীয়। ধন্যবাদ।